মোৰ নাম তুলিকা গগৈ, মই গুৱাহাটীৰ নালাপাৰাৰ স্থায়ী বাসিন্দা। ডেজিগনেশ্যন বুলি কি ক'ম, মই ছ'চিয়েল ৱৰ্কাৰ হয়। আজি 4-5 বছৰৰ পৰা মই এই সমষ্টিটো, দলগাঁও সমষ্টিটোত কাম কৰি আহিছোঁ। ভিতৰুৱা অঞ্চলখিনিৰ কৃষকৰ লগতে কাম কৰি আহিছোঁ। কৃষকৰ লাভান্বিত হ'বৰ কাৰণে আমি বাহিৰৰ পৰা, বিদেশৰ পৰা প্ৰজেক্ট কিছুমান আনি তেওঁলোকৰ মাজত এৰি দিছোঁ, বিলাই দিছোঁ। তাৰ ফলত তেওঁলোক বৰ্তমানলৈকে লাভান্বিত হৈছেও মোৰ বোধেৰে, দেই তেওঁলোকে তেওঁলোকৰ ভাষ্যটো তেওঁলোকে দিব। তো সেইকাৰণে আমি আৰু অনাগত দিনলৈ আৰু কেইবাটাও প্ৰজেক্ট আনি আছোঁ। তাৰ ৰাইজৰ মাজত সোমাই গৈছে, মানে আমি তাৰ প্ৰতিনিধি কিছুমান বাছি দিছোঁ ছুপাৰভাইজাৰ। তেওঁলোকে গৈ ভিতৰত বস্তুখিনি বুজাই দিয়া হৈছে যে আমি কৃষি কৰ্মৰ পিছত আমাৰ যিখিনি কৃষিৰ বস্তু বাকী, মানে ৱেষ্ট মেটেৰিয়েল, যেনেকৈ ধৰক ধানৰ পিছত, ধান কটাৰ পিছত নৰাখিনি থাকি যায়, হেৰি মাকৈ জ্বলোৱাৰ পিছত তাৰ হেৰিখিনি থাকি যায়, সেই বস্তুখিনি মানে খেতিপথাৰত এনেই জ্বলাই দিয়ে মানুহে। তো সেই বস্তুখিনি আমি বৈজ্ঞানিক সন্মতভাৱে কেনেকৈ চাইণ্টিফিকলি বস্তুখিনি জ্বলালে আমাৰ মাটিখিনি উৰ্বৰতা শক্তি বৃদ্ধি পাব, কেনেকৈ সেইখিনি আমি আকৌ গোবৰৰ লগত একেলগ কৰি লৈ পেলাই আকৌ ৰিপ্ৰডিউচ কৰি আমি কেনেকৈ ভালকৈ এটা সাৰ মানে প্ৰডিউচ কৰি লৈ পেলাই আকৌ খেতি বাতিত ব্যৱহাৰ কৰিব পাৰোঁ, সেই বস্তুখিনি আমাৰ মানুহখিনি সিহঁতি ট্ৰেইনড আছে, সিহঁতে তেওঁলোকে বুজাই দিয়ে। তাৰ ফলত কৃষকৰ লাভৱান হ'ব, মাটিখিনি উৰ্বৰতা শক্তি বৃদ্ধি পাব। সেই প্ৰজেক্টখিনি অনা হৈছে। তাৰ মাজতে এটা আছিলে আমাৰ গছপুলি বিতৰণ। আজি যিহেতু আমি শুভাৰম্ভই কৰিছোঁ, আমি 25 লাখ গছপুলি বিতৰণ কৰিম বুলি অনাগত দিনলৈ ভাবি আছোঁ। বৰ্তমানলৈকে আমি নাৰ্চাৰী কৰিছোঁ কেইবাটাও জেগাত, এইটো লালপুলত কৰিলোঁ, আৰিমাৰিত কৰিছোঁ, বদলিবাৰীত কৰিছোঁ, জংগলপাৰাত কৰিছোঁ, তেনেকৈ কেইবাখনো জেগাত আমি নাৰ্চাৰী কৰিছোঁ। সেই নাৰ্চাৰীৰ পৰা ফল পুলিখিনি বিতৰণ কৰা হ'ব বুলি কৈছোঁ। কোনো গভৰ্ণমেণ্ট সংস্থা নাই, আমি নিজৰভাৱে একমাত্ৰ আমি নিজৰভাৱে কৰিছোঁ। কোনো আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা হেল্প নাই, না আমি কেতিয়াবা বিচাৰিছোঁ, আমি নিজৰ ফালৰ পৰাই গোটেইখিনি কৰি গৈ আছোঁ। প্ৰজেক্টখিনি আমি বাহিৰৰ পৰা আনো, বাহিৰৰ পৰা আনি তেওঁলোকৰ মাজত আমি বিলাই দিওঁ। তেওঁজন আমাৰ এতিয়া ৰেজিষ্টাৰ্ড, অল টোটেল 43,000 ফাৰ্মাৰ আমাৰ ৰেজিষ্টাৰ্ড আছে। তাৰপিছত আৰু বাকীখিনি ৰেজিষ্ট্ৰেশ্যনৰ কাম আমাৰ হৈ আছে। আমাক এতিয়া টোটেল 2.5 লাখ ফাৰ্মাৰ লাগে। 2.5 লাখৰ আমি এই এণ্ড অফ দ্য ইয়েৰ আমি 1 লাখ ক্ৰছ কৰিম। তাৰপিছতে নেক্সট ইয়াৰ মিডিললৈ, বহাগ বিহুলৈ মষ্ট প্ৰবেবলি 2.5 লাখ ফাৰ্মাৰ আমাৰ ৰেজিষ্টাৰ হৈ যাব। আমি যোনটো কাম কৰিবলৈ লৈছোঁ সেইখিনি হ'লে আপোনালোকৰ ঘৰৰ গৰুৰ গোবৰখিনিয়ে যথেষ্ট। বেলেগ আৰু কীটনাশক আপোনালোকে বিশেষ একো ব্যৱহাৰ কৰিব নালাগে। প্ৰডাকশ্যন বঢ়াবৰ কাৰণে যিটো আপোনালোকে ইয়াত ব্যৱহাৰ, কীটনাশক ব্যৱহাৰ কৰে বুলি এটা ৰিউমাৰ আছে খেৰুপিটিত, সেই বস্তুটো নোহোৱাকৈও চলি যাব। যিহেতু আপোনালোকে প্ৰডাকশ্যন ব্যৱহাৰ কৰিবলৈ কিয় সাৰটো বিক্ৰী কৰে, কিয়নো মাটিৰ উৰ্বৰতা শক্তিটো নাইকিয়া হৈ গৈছে ন, সেইটো কাৰণে আপোনালোকে কীটনাশক ব্যৱহাৰ কৰে যাতে বেছিকৈ ফল হওক। যেতিয়া আমি মাটিৰ উৰ্বৰতাটোৱে বঢ়াই দিম, তেতিয়া আপোনালোকে ওপৰ ইঞ্চি আৰু কীটনাশক আপোনালোকে হেৰি কৰিবৰ কাৰণে কোনো সাৰ প্ৰয়োগ কৰিবৰ কাৰণে কোনো প্ৰয়োজনেই নহ'ব। তেওঁলোকে যোনে যোনে জানিছে আহি আছে, যোনে যোনে নাই জনা তেওঁলোকক আমাৰ